আৰু এতিয়াও মই ভৰত দাক অনুৰোধ কৰিম তেখেতক নিজৰ এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰিবলৈ আৰু আমাৰ দলৰ হৈ কাম কৰি যাবলৈ। যোৱাকালি মই টেলিফোন যোগে কথা পাতিছিলোঁ আৰু তেখেতক অনুৰোধ কৰিছিলোঁ যাতে দলৰ পৰা পদত্যাগ নকৰে। মোৰ সৈতে সেই সময়ত পৱন সিং ঘাটোৱা ডাঙৰীয়াও আছিল আৰু তেখেতেও ভৰত নৰহ ডাঙৰীয়াক অনুৰোধ কৰিছিল যাতে দলৰ ক্ষতি হ'ব পৰা কোনো সিদ্ধান্ত নলয়, কাৰণ দলৰ ফালৰ পৰা নৰদাক যথেষ্ট গুৰুত্ব দিয়া হয় আৰু তেখেত আমাৰ দলৰ এজন অতি জ্যেষ্ঠ নেতা। তেখেতৰ যি ভূমিকা দল সংগঠন শক্তিশালী কৰাত সেইখিনিও আমি স্বীকাৰ কৰিব লাগিব। ৰাণী নৰহ ডাঙৰীয়ানীও আমাৰ দলৰ সাংসদ হৈ আছিল, কেন্দ্ৰীয় মন্ত্ৰী হৈছিল, ৰাজ্যসভাৰ সাংসদ হৈছিল। এইবাৰ তেখেতসকলৰ ৰাণী নৰহ ডাঙৰীয়ানীৰ প্ৰাৰ্থিত্বৰ ক্ষেত্ৰত দলে এটা সিদ্ধান্ত ল'লে যিটোৱে স্বাভাৱিকভাৱে ৰাণী নৰহ ডাঙৰীয়ানী আৰু তেওঁৰ সমৰ্থকসকলক কিছু ক্ষোভিত কৰিছে। মই তথাপিতো আশা কৰিছিলোঁ দলৰ স্বাৰ্থত তেখেতসকলে দল ত্যাগৰ নিচিনা সিদ্ধান্ত নল'ব বুলি, আৰু এতিয়াও মই ভৰত দাক অনুৰোধ কৰিম তেখেতক নিজৰ এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰিবলৈ আৰু আমাৰ দলৰ হৈ কাম কৰি যাবলৈ। লখিমপুৰ সমষ্টিত প্ৰভাৱ পৰিব নেকি? চাওক, মইতো নেতাৰ কথা নকওঁ, মই এজন ভোটাৰে দল ত্যাগ কৰিলেও এটা ভোটৰ ব্যৱধান হয় এই কথাটো মই সদায় কওঁ আৰু সেই গতিকে মই অন্য কথা নকওঁ, কিন্তু এটা ভোটৰ হ'লেও নিশ্চিতভাৱে তেওঁ যদি দল ত্যাগ কৰে এটা ভোটৰ হ'লেও ব্যৱধান হ'ব, অন্য কথা নকওঁ। বিজেপি দলৰতো মুখ্যমন্ত্ৰীয়ে কৈয়ে আছে যে গোটেইকেইটা সমষ্টি পাব, মুখ্যমন্ত্ৰীয়ে কৈ থাকে গোটেইবিলাকে যাবগে, মুখ্যমন্ত্ৰী মহোদয়েতো যি টি কথা কৈ থাকে। তেখেতে এহাতেদি কয় যে ৰকিবুল হুছেইনক দিল্লীলৈ যাব বিচাৰিছে, মই সেই গতিকে তেওঁক সুবিধা কৰি দিম, সেইবিলাক কেনেকুৱা তেখেতে কথা কয় মই নাজানো। তেখেতে নিজৰ দলৰ প্ৰতিজন কেণ্ডিডেটক যদি জিকাব বিচাৰে তেখেতে সকলো দল ক্ষেত্ৰতে প্ৰতি মানে নিৰ্বাচনী প্ৰচাৰ চলাব লাগে, কিন্তু তেখেতে কেতিয়াবা কয় আমি 13খন পাম, 11.5খন পাম, সেই গতিকে তেওঁতো চেষ্টা কৰিবই, আমিও চেষ্টা কৰিছোঁ যাতে আমাৰ দলৰ যিসকল প্ৰাৰ্থী তেওঁলোকক আমি সহায় কৰিব পাৰোঁ আৰু তাতকৈ আৰু বেছি ক'ব নোৱাৰোঁ। এই শেষ সিদ্ধান্ত ৰাইজৰ হাতত, ৰাইজে যদি বিজেপি দলৰ কাম কাজসমূহ ভাল পাইছে তেওঁলোকে দিব, আৰু যদিহে ভাবে যে ৰাইজে অসমবাসীক প্ৰতাৰণা কৰিছে অসম চুক্তি অৱমাননা কৰি যোৱা সময়ছোৱাত দিয়া প্ৰতিশ্ৰুতিসমূহক নিৰ্বাচনী জুমলাত পৰিণত কৰি, তেতিয়াহ'লে ৰাইজে বিজেপিৰ বিৰুদ্ধে সিদ্ধান্ত ল'ব আৰু তেতিয়া মই সুখী হ'ম। যিটো মুখ্যমন্ত্ৰী কৈছে বিধানসভা নিৰ্বাচন আগে আগে হয়তো ভূপেন বৰুৱা বিজেপি দলত আহিব, মই এইবিলাক কথাত মন্তব্য দিব নিবিচাৰোঁ। মুখ্যমন্ত্ৰী মহোদয়ে কি কি কৈ থাকে তেখেতে জানিব, তেখেতে কি কাৰণে কৈছে সেই কথা ভূপেন বৰুৱাক সুধিব লাগিব, মুখ্যমন্ত্ৰীক সুধিব, মই কিয় মইতো এইবিলাক কথা ক'ব নোৱাৰোঁ আৰু মই নাভাবোঁ এনেকৈ কিবা হ'ব বুলি।